हेलो एवरीवन वेलकम टू समय पे स्टाडी आज आम भिडिओटी आलोचना करम आसाम टेट एल पसिया सबजेक्टर व्याकरण प्रथम टपिक भाषार स्वर वर्णमला और व्यंजन वर्णमलार सम्पर्क धारणा जो चेनेल एटे सबसक्राइब करना प्लीज सबसक्राइब कर लब बर्ण की ध्वनिबूर लिखित प्रतीक बर्ण बुली कोआ हय सत्यनाथ बरार मते मानुहे कथा कौते जिबिलाक शब्द उच्चारण करे हिहतक लिखि प्रकाश करिबले प्रत्येकटोते एकुटा चीन व्यवहार करा हयसे हे चीन बिलाकक बर्ण बुली कोआ हय चलित कथात बर्णक अक्षर बोले अखमिया बर्णमाला दुबिध स्वर बर्ण आरु व्यंजन बर्ण स्वर बर्ण जिबिलाक अक्षर आन कोनो अक्षर सहाय नुलुवाक उच्चारण करिब पारि ताक स्वर बर्ण बोले जेने अ आ हिर्सई दीर्घई हिर्सउ दीर्घ उ रि ए ऐ ओ ओ आको व्यंजन बर्ण हल जिबिलाक स्वर बर्णर সহায়ত উচ্চারণ হয় যিবিলাক বর্ণ স্বরবর্ণৰ সহায়ত উচ্চারিত হয় সেইবিলাকক ব্যঞ্জন বর্ণ বোলে যেনে ক ফলাখন এতিয়া আমি চাম হ্রস্ব স্বরবর্ণ কোনবিলাক অ আ উ আৰু ৰি দীর্ঘ বা গুরু স্বরবর্ণ কোনবিলাকক কয় আ দীর্ঘই দীর্ঘউ এ ঐ ও ও যিবিলাক বর্ণক দীঘলকৈ উচ্চারণ করা হয় সেইবিলাকক দীর্ঘ স্বরবর্ণ বা গুরু স্বরবর্ণ বলে কোয়া হয় যৌগিক বা দ্বি স্বরধ্বনির বর্ণবিলাক হল ঐ আর ও স্পর্শ বর্ণবিলাক হল কর পৰা মলৈকে পঁচিশটা বর্ণক স্পর্শ বর্ণ বলে কোয়া হয় কর পৰা মলৈকে যেনে কর পৰা উঙলৈকে ক বর্ণ দন্তিয়া তৰ পৰা দন্তিয়া ন লৈকে দন্তিয়া ত বৰ্ণ প্ৰথম স্বৰ পৰা নিয়লৈকে প্ৰথম স বৰ্ণ পৰ পৰা ম লৈকে প বৰ্ণ মূৰ্ধনা তৰ পৰা মূৰ্ধনা ন লৈকে মূৰ্ধনা ত বৰ্ণ यार पासत अंतस्थ बर्ण हैछे ज र ल व ब उष्म बर्ण हैछे तालिपह मूर्धनाह दन्त्याह ह ए बर्णबिलाक आपनालके मनत राखिबो कारण ए बर्णबिलाकर उपरते प्रश्नबिलाक आहे आमी हेखत एमसीक्यू प्रैक्टिस करिम अनुनासिक बर्ण চন্দ্ৰবিন্দু আৰু বিসৰ্গ হৈছে অনুনাসিক বৰ্ণ কণ্ঠ বৰ্ণ হৈছে অ আ ক খ গ ঘ ঙ তালব্য বৰ্ণ হৈছে হিৰ্ষই দীৰ্ঘই প্ৰথম স দ্বিতীয় স বৰ্গীয়া জ ঝ নিয় মূৰ্ধনা খ আৰু তালিপ্য খ পাৰ্চিক বৰ্ণ হৈছে ল এইকেইটা ইম্পৰ্টেণ্ট হয় পাৰ্চিক বৰ্ণ কম্পিত বৰ্ণ অযোগ বা বৰ্ণ পাৰ্চিক বৰ্ণ হৈছে ল কম্পিত বৰ্ণ ৰ এইকেইটা মনত ৰাখিব ভালদৰে অযোগ বা বৰ্ণ হ'ল বিসৰ্গ আৰু অনুস্বাৰ আৰু বিসৰ্গ হৈছে অযোগ বা বৰ্ণ নাসিক্য বৰ্ণ হৈছে ম ন ঙ নাসিক্য বৰ্ণ আৰু এইকেইটা ইম্পৰ্টেণ্ট হয় বিশিষ্ট স্বৰধ্বনি কেইটা আছে বিশিষ্ট স্বৰধ্বনি আছে আঠটা বিশিষ্ট স্বৰধ্বনিৰ কেইটা বুলি সুধিলে আমি আঠটা বুলি লিখিব লাগিব অ আ হিৰ্ষই হৰ্ষউ এ এ অ ও বিশিষ্ট ব্যঞ্জন ধ্বনি বুলি যদি সুধে একৈশটা বুলি লিখিব লাগিব আমি আৰু সেইকেইটা আছে ক খ গ ঘ ঙ প্ৰথম চব বৰ্গীয়া জ দন্ত্যা ত দন্ত্যা থ দন্ত্যা ধ দন্ত্যা দ দন্ত্যা ধ দন্ত্যা ন প ফ ব ভ ম ৰ ল হ হ এইকেইটা হৈছে একৈশটা হৈছে বিশিষ্ট ব্যঞ্জন ধ্বনি আৰু বিশিষ্ট স্বৰধ্বনি হৈছে আঠটা এতিয়া আমি এম চি কিউ চাম এক নম্বৰত যি বৰ্ণ কাৰো সহায় নোহোৱাকৈ উচ্চাৰণ হয় তাক কি বৰ্ণ বোলে তাক স্বৰবৰ্ণ বোলে দুই নম্বৰত আছে
এটা কণ্ঠ বর্ণৰ উদাহৰণ দিয়া। কণ্ঠ বর্ণৰ উদাহৰণ হল অ। তিনি নম্বৰত আছে সুকীয়া উচ্চাৰণ নথকা বর্ণ বুলিলে কাক বুজায়। অনুচ্চাৰ, অনুচ্চাৰৰ সুকীয়া উচ্চাৰণ নাথাকে। অনুচ্চাৰ আৰু বিসৰ্গ কি বর্ণ বোলে, অলপতে ক'লোঁ অযোগ বা বর্ণ বোলে। স্পৰ্শ বর্ণবিলাকৰ একোটা ভাগক কি বোলে, উত্তৰটো হৈছে বর্গ। ইয়াৰ পাছত ছয় নম্বৰত আছে স্বৰবৰ্ণ আন বৰ্ণত যোগ হ'লে তাৰ আকৃতিৰ পৰিৱৰ্তন ঘটে। প্লুটস্বৰ ব্যৱহাৰ হয় গীত গাওঁতে, মানুহক মাতোঁতে বা গীত গাওঁতে যেতিয়া দীঘলকৈ সুৰ টানা হয় তেতিয়া সেই বৰ্ণ কি কয়, সেই ধ্বনিক প্লুটস্বৰ ধ্বনি বুলি কোৱা হয়। গীত গাওঁতে প্লুটস্বৰ ধ্বনি ব্যৱহাৰ হয়, মনত ৰাখিব এইটো। ব্যঞ্জন বৰ্ণত স্বৰ বৰ্ণ যোগ নহ'লে কি চিন ব্যৱহাৰ কৰা হয়, হসন্ত চিন ব্যৱহাৰ কৰা হয়। পৰ পৰা মলৈকে কি বৰ্গ বোলে, পৰ পৰা মলৈকে প বৰ্গ বুলি, প বৰ্গ বুলি কোৱা হয়। নেক্সট নাম্বাৰ টেন, তলৰ কোনটো স্পৰ্শ বৰ্ণ, উত্তৰটো হ'ব ল। ঊনত্ৰিশটা জটো হ'ব, টুণ্টীয়া জটো হ'ব অন্তস্থ বৰ্ণ। লটো স্পৰ্শ বৰ্ণ, দন্ত্যা সটো হ'ব উষ্ম বৰ্ণ, দন্ত্যা স। উষ্ম বৰ্ণ আৰু ভটো হৈছে প বৰ্ণ, অলপতে কৈছে ন, ভটো প বৰ্ণ। নেক্সট নাম্বাৰ ইলেভেন, উষ্ম বৰ্ণ কোনটো, উষ্ম বৰ্ণ হৈছে হ। উচ্চাৰণ কৰিলে ভিতৰৰ পৰা গৰম বতাহ ওলাই আহে, উষ্ম বৰ্ণ হ। নাম্বাৰ টুৱেলভ, তালব্য বৰ্ণ কোনটো, তালব্য বৰ্ণ হ'ল বৰ্গীয়া জ। তালব্য বৰ্ণ হৈছে হীৰ্ষই দীৰ্ঘয়ী প্ৰথম ছ দ্বিতীয় ছ বৰ্গীয়া জ ঝ নিয় মূৰ্ধনা স আৰু তালিপ্য স, এইকেইটা হৈছে তালব্য বৰ্ণ। ইয়াৰ পাছত উষ্ঠ বৰ্ণটো বাছি উলিওৱা, উষ্ঠ বৰ্ণ কোনকেইটা আছিলে, উষ্ঠ বৰ্ণ হ'ল প ফ ব ফ ম, এইকেইটা হ'ল উষ্ঠ বৰ্ণ, গতিকে উত্তৰটো হ'ব ক ফ হ'ব। নম্বৰ ফৰটিন, ধ বৰ্ণটোৰ তলত উল্লেখ কৰা কোনটো বৰ্ণভাগৰ অন্তৰ্গত, মূৰ্ধন্য বৰ্ণভাগৰ অন্তৰ্গত ধটো, মূৰ্ধন্য বৰ্ণ হ'ব মূৰ্ধন্য ত, মূৰ্ধন্য থ, মূৰ্ধন্য দ, মূৰ্ধন্য ধ, মূৰ্ধন্য ন, এইকেইটা হৈছে মূৰ্ধন্য বৰ্ণ। নেক্সট নাম্বাৰ ফিফটিন, হৰ্চৌ বৰ্ণটো হৈছে, উত্তৰটো হ'ব স্বৰবৰ্ণ। নেক্সট নাম্বাৰ দীৰ্ঘই আৰু দীৰ্ঘ উ, এই দুটা কি হয়, মই কৈছিলোঁ গুৰুস্বৰ হয়, দীঘল দীৰ্ঘ স্ব বা স্বৰ বা গুৰুস্বৰ হয়, কাৰণ ইহঁতৰ উচ্চাৰণখিনি দীঘল হয়, দীৰ্ঘই দীৰ্ঘ উ গুৰুস্বৰ। আৰু লঘুস্বৰ কোনবিলাক আছিলে, লঘুস্বৰ বা হ্ৰস্ব স্বৰ কোনবিলাক কৈছিলোঁ, অ হীৰ্ষই হুৰ্চৌ ৰি, এইবিলাক কি কৈছিলোঁ হ্ৰস্ব স্বৰ বা লঘুস্বৰ। আৰু দীৰ্ঘস্বৰবিলাক হ'ল দীৰ্ঘই দীৰ্ঘ উ ঐ ঔ, সেইবিলাক হ'ল দীৰ্ঘ গুৰুস্বৰ বা দীৰ্ঘস্বৰ, যিবিলাকৰ উচ্চাৰণ দীঘল হয়। এতিয়া নম্বৰ ছেভেণ্টিন, অসমীয়া ভাষাৰ পাৰ্চিক ধ্বনিটো হ'ল ল। আপোনালোকে নোট কৰি ল'ব কোনটো কি ধ্বনি হয়, মই অলপ আগতে কৈছোঁ পাৰ্চিক ধ্বনিটো কি ল। অনুনাসিক বৰ্ণবিলাকো কৈছিলোঁ, তলৰ কোনটো অনুনাসিক বৰ্ণ, অনুনাসিক হ'ল নিয়। নম্বৰ নাইনটিন, অন্তস্থ ধ্বনিৰ আন এটা নাম হৈছে, অন্তস্থ ধ্বনিৰ আন এটা নাম হ'ব শ্ৰুতি ধ্বনি। নম্বৰ টুৱেণ্টি, অসমীয়া ভাষাত স্বৰবৰ্ণৰ সংখ্যা কিমানটা, অসমীয়া ভাষাত স্বৰবৰ্ণৰ সংখ্যা হ'ল এঘাৰটা। অসমীয়া ভাষাৰ ব্যঞ্জন বৰ্ণৰ সংখ্যা কেইটা, উত্তৰটো হ'ল চল্লিছটা, এই দুটা মনত ৰাখিব।
स्वरबर्ण संख्या कईटा एघारटा आरु व्यंजन बर्णर संख्या चल्लिशटा অসমীয়া ভাষাৰ বিশিষ্ট স্বৰধ্বনিৰ সংখ্যা কিমানটা আটটা বিশিষ্ট স্বৰধ্বনিৰ সংখ্যা মই অলপ আগতে ক'লোঁ কি কি বিশিষ্ট স্বৰধ্বনিৰ সংখ্যা নম্বৰ 23 তলৰ কোনটো ব্যঞ্জন ধ্বনি পাশ্চ তালব্য উত্তৰটো হ'ব ক নম্বৰ 24 তলৰ কোনটো ব্যঞ্জন ধ্বনি দন্তমূলীয় উত্তৰটো হ'ব দন্ত্য দ নম্বৰ 25 ৱব্ব আৰু ঊনত্ৰিশ ঞ বৰ্ণ কি বৰ্ণ বুলি কয় উত্তৰটো হ'ব অৰ্ধস্বৰ বৰ্ণ অসমীয়া ভাষাৰ ৰ ধ্বনিটো কি কম্পিত ধ্বনি মই লিখি দিছিলোঁ অলপ আগতে আপোনালোকে নোট কৰি ল'ব এইকেইটা ৰ ধ্বনিটো কি হয় কম্পিত ধ্বনি অসমীয়া ভাষাৰ ল ধ্বনিটো কি পাৰ্চিক ধ্বনি ৰটো হ'ল কম্পিত লটো হ'ল পাৰ্চিক অসমীয়া ভাষাৰ বিশিষ্ট ব্যঞ্জন ধ্বনি কেইটা অসমীয়া ভাষাৰ বিশিষ্ট ব্যঞ্জন ধ্বনি হ'ল একৈশটা এইটো ইম্পৰ্টেণ্ট হয় চ' ভিডিঅ'টো আজি এইখিনিয়ে আছিলে যদি ভাল পাইছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ এভৰিওৱান